মঙ্গলদৈৰ পাতল সিং পাৰৰ মৃত অতুল শৰ্মাৰ দুৰ্ভগীয়া পৰিয়ালৰ বাতৰি সবিস্তাৰে সম্প্ৰচাৰিত হৈছিল প্ৰাগ নিউজত। কোচ জাতিৰ হৈ ব্ৰাহ্মণ পৰিয়ালত বিবাহ হোৱাটোৱেই একমাত্ৰ ভুল আছিল মৃত অতুল শৰ্মাৰ পত্নী আৰু পৰিয়ালৰ। 27টা বছৰে নিজ গাঁওবাসীয়ে কৰা অৱহেলা আৰু এলাকীৰ জুইকুৰা বুকুত লৈ পাতল সিং পাৰাৰ এই গাঁওখনতেই বাস কৰি আছিল মৃত অতুল শৰ্মা আৰু তেওঁৰ দুৰ্ভগীয়া পত্নীয়ে। অতুল শৰ্মাৰ মৃত্যুৰ পাছতো পত্নীক সমবেদনা জনোৱাৰ সময় আৰু আহৰি নহল গাঁওবাসীৰ। যাৰ একমাত্ৰ কাৰণটোৱে আছিল অসবৰ্ণ বিবাহ। মানৱতাৰ ঊৰ্ধত যে কেতিয়াও জাতি অথবা ধৰ্ম হ'ব নোৱাৰে সেই কথা অৱশেষত বুজি পালে মঙ্গলদৈৰ পাতল সিং পাৰাৰ এইসকল গাঁওবাসীয়ে। সমগ্ৰ ঘটনাৰ সন্দৰ্ভত মঙ্গলবাৰে কোচ ৰাজবংশী সন্মিলনী আৰু পাতল সিং পাৰাৰ গাঁওবাসীৰ মাজত মঙ্গলদৈৰ উপায়ুক্তে অনুষ্ঠিত কৰে এখন বৈঠক। বৈঠকত সিদ্ধান্ত, পত্নী আৰু পৰিয়ালৰ ওচৰত ক্ষমা বিচাৰিব গাঁওবাসীয়ে। মৃত অতুল শৰ্মাৰ আদ্যশ্ৰদ্ধৰ সমস্ত দায়িত্বও ল'ব গাঁওবাসীয়ে। আমি দুয়োপক্ষৰ লগতে আলোচনা কৰিলোঁ এই দুৰ্ভাগ্যজনক ঘটনা যাতে পুনৰাবৃত্তি নহয় তাৰ কাৰণে আমি সকলোকে আহ্বান জনাইছোঁ। আৰু যিটো পৰিয়ালৰ লগত এইটো ঘটনা হৈছিলে আমি এইটো সিদ্ধান্ত উপনীত হৈছোঁ যে পৰিয়ালটোক এটা সমাজে আঁকোৱালি ল'ব, ভৱিষ্যতলৈ তেওঁলোকৰ নিৰাপত্তাৰ তেওঁলোকে ব্যৱস্থা কৰিব। আৰু যিজন ব্যক্তিৰ মৃত্যু হ'ল তেখেতৰ যিখিনি আদ্য শ্ৰাদ্ধৰ লগতে যিখিনি কৰ্ম আছে সেইখিনি গাঁৱৰ ৰাইজেই তেখেতসকলে ব্যৱস্থা কৰিব আৰু আমি প্ৰশাসনৰ ফালৰ পৰা আমি সহায় কৰিম। আৰু দুই পক্ষই একমত হৈছে আৰু সেই অঞ্চলৰ ৰাইজেও এই ঘটনাৰ কাৰণে দুখ প্ৰকাশ কৰিছে অসমবাসীৰ ওচৰত। অতুল শৰ্মাৰ মৃত্যুৰ পাছত সৃষ্টি হোৱা বিতৰ্কত কোন পক্ষ জয়ী আৰু কোন পক্ষ পৰাজিত হ'ল সেয়া অৱশ্যে মূল বিষয় নহয়, কিন্তু অৱশেষত আকৌ যে এবাৰ কুসংস্কাৰ পৰাজিত হ'ল সেই কথাই সমাজৰ বাবে আশাৰ বতৰা। মঙ্গলদৈৰ পৰা দুলাল ডেকাৰ সহযোগত বিতুপন বৰাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।